এভরিওয়ান ওয়েলকাম টু মাই চ্যানেল সকলের খবর কেনকা আশা করো সকলো ভালে আছে আজি বহুত দিনৰ মূৰত মই ভিডিঅ' বনাইছোঁ কাৰণ মই বহুত দিন হ'ল ভিডিঅ' বনোৱাই নাই দিবলৈ বনোৱাও নাই আৰু দিয়াও নাই সেইকাৰণে আজি যিহেতু ৰঙৰ উৎসৱ আজিনো ভিডিঅ' নবনোৱাকৈ কেনেকৈ থাকিব পাৰোঁ নহয় জানো বাকী এয়া দেখিছেই নহয় কি এয়া ৰূপ কি কৰিলে মই ক'তো যোৱাই নাই বাৰু ওচৰ সকলোখিনি আহি পেলাই এয়া ফাকুৱা সান্ধ্য গ'ল বাকী ভিডিঅ'টো শেষলৈকে চাব দেখা পাব সকলোখিনি এইফালে বায়েক ভায়েক দুইজনী নিজৰ লগতে ব্যস্ত আজি ঘৰত চাহপাত নাই আজি ঘৰত চাহপাত নাই আজি কি তুমি বাৰু তাও ভাল লাগিছে দে এয়া হল মোৰ অৱস্থা কলনীৰ সকলোখিনিয়ে ইয়ালে আহি পেলাই এয়া কৰি থৈ গ'ল অৱস্থাই নাই দেই চুলি এতিয়া মই গা পা ধুই আজৰি হ'লোঁ বাকী এয়া দেখিছে নহয় ৰং ভালকৈ নগ'লেই এয়া আৰু